নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল প্ৰিয়দৰ্শক আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখে যেন তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ ফেব্ৰুৱাৰী মাহৰ এঘাৰ তাৰিখ আৰু অসমীয়া মাঘ মাহৰ আঠাইছ তাৰিখ বৃহস্পতিবাৰ অমাৱস্যা তিথি আৰু শ্ৰৱণা নক্ষত্ৰ অমাৱস্যা তিথি আজি ৰাতি বাৰ বাজি ওঠৰ মিনিটলৈকে থাকিব উপবাস আৰু নিশিপালন আজি থাকিব আজি জন্ম হ'লে জাতক জাতিকাৰ মকৰ ৰাশি শুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া শুভগাযোগ হ'ব যাত্ৰাত আজি দক্ষিণ দিশৰ বাহিৰে আন সকলো দিশতে শুভল পাব খাদ্যত আজি তেল মাছ মাংস আদি নিষিদ্ধ অনুগ্ৰহ কৰি ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমি উৎসাহিত হ'ম আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাশি কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব আপোনাৰ যোগ্যতা আৰু কৰ্মোদ্যমৰ বাবে জ্যেষ্ঠ বিষয়াৰ মনোযোগ আকৰ্ষণ কৰি উচ্চ স্থান লাভৰ আশাও কৰিব পাৰিব দিনটো আজি অতি উন্নত কিন্তু সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত বিপৰীত পক্ষৰ অসৎ ব্যক্তিৰ দ্বাৰা আপোনাৰ মিছা অপবাদ প্ৰচাৰ কৰি যাতে সন্মানত আঘাত কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্ক হোৱা আৱশ্যক নিবনুৱাই বাঞ্চিত শুভ সংবাদ লাভ কৰিব কোনো জ্যেষ্ঠ বিষয়াৰ অনুগ্ৰহত আজি আপুনি সুখী হ'ব পাৰিব একাধিক নতুন সংযোগ লাভেও আপোনাক প্ৰতিষ্ঠা লাভৰ আশা দিব স্বাস্থ্যৰ প্ৰতি আজি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক আছে শিক্ষাৰ ক্ষেত্ৰতো সকলো দিশতে আপুনি কমোন্নতি অব্যাহত ৰাখিব পাৰিব সাহিত্য সংস্কৃতি আদিৰ ক্ষেত্ৰতো আপোনাৰ প্ৰতিভা বিকাশৰ বাবে আজি এটা উন্নত সংযোগ লাভৰ যোগ আছে য'ত আপোনাৰ সুনাম বাঢ়িব প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ কোনো বক্তব্য বা আচৰণত আপোনাৰ অসন্তোষ অথবা মান অভিমান বৃদ্ধি পালেও অশোভনীয় মন্তব্য দিয়াৰ পৰা সাৱধানতা গ্ৰহণ কৰক ইয়াৰ পৰা আপোনাৰ পৰিৱেশ অধিক নিম্নগামী হৈ অশান্তি বৃদ্ধিৰ আশংকা থাকিব গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব আজি ৰাজসাহাৰ্য প্ৰাপ্তিৰ সংবাদেও আপোনাক আনন্দ দিব বস্ত্ৰ বাহন আদি ক্ৰয় কৰিও মনোমাঞ্চা পূৰ্ণ কৰি আপুনি সুখী হ'ব পাৰিব কোনো পুণ্য কৰ্মত আপুনি আজি ব্যস্ত থাকিব লগা হ'ব পাৰে আপোনাৰ আজি গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব বৃষ ৰাখি কৰ্মৰ পৰিৱেশত প্ৰাপ্য অধিকাৰ আৰু স্থান লাভৰ আজি আপুনি আশা কৰিব পাৰে সংযোগ লাভত আশা পূৰণ হোৱাৰ লগতে আপুনি আজি শুভ সংবাদো লাভ কৰিব পাৰিব পৰিৱেশ আপোনাৰ পক্ষতে থাকিব কিন্তু আজি পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব আপোনাৰ স্বাস্থ্যটো অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতৰ পৰা আজি আপুনি অধিক সতৰ্কতা ল'ব লাগিব শিক্ষাৰ পৰিৱেশত কমোন্নতি থাকিব স্বাস্থ্যৰ উন্নতিও পৰিৱেশত আপোনাক উৎসাহিত কৰিব কিন্তু বন্ধুৰ সংগত যাতে আজি আপোনাৰ অৰ্থৰ অপচয় নহয় তালৈ আপোনাৰ অধিক মনোযোগৰ আৱশ্যক প্ৰেমত সাময়িক বিচ্ছেদে আপোনাক সামান্য দূষিত কৰিলেও পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুত থাকিব সংযোগ আদিতো গতানুগতিকতা অব্যাহত থাকিব আজি কোনো শুভ সংবাদেও আপোনাক আনন্দ দিয়াৰ লগতে আপোনাৰ আশাও বৃদ্ধি কৰিব গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তি হ'ব আৰু বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও পাৰিবাৰিক আনন্দ আজি আপুনি বঢ়াব পাৰিব ইয়াত আৰ্থিকভাৱেও আপুনি লাভৱান হোৱাৰ যোগ আছে আত্মীয়ৰ শুভ কৰ্মত অংশগ্ৰহণৰ বাবে চমু ভ্ৰমণৰ পৰিকল্পনাও গ্ৰহণ কৰিব পাৰে কিন্তু আজি অকস্মাত কোনো পুৰণা সমস্যাৰ উদ্ভৱ হৈ যাতে আপোনাৰ অৰ্থ ক্ষয় নকৰে বা আপোনাৰ চিন্তা বৃদ্ধি নকৰে তাৰ প্ৰতিও আপুনি সতৰ্কতা গ্ৰহণ কৰিব লাগিব গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপোনাৰ আজি মনোযোগৰ আৱশ্যক আপোনাৰ আজি গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মিথুন ৰাখি কৰ্মত বিভিন্ন কাৰণত আপোনাৰ আজি শাৰীৰিক পৰিশ্ৰম বৃদ্ধিৰ লগতে মানসিকভাৱেও আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে কিন্তু আশা কৰা মতে সকলো দিশতে সফলতাই আপোনাক আনন্দও দিব আপোনাৰ স্বাস্থ্যটো পৰিৱেশ অশান্তি অনুভৱ হোৱাৰ আশংকা আছে যাৰ বাবে আপোনাৰ সামান্য অৰ্থ ব্যয় হ'ব পাৰে যান বাহনত ভ্ৰমণত শাৰীৰিক কষ্ট নহ'বলৈও আজি আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে শিক্ষাৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত ৰাখিব পাৰিব কিন্তু কোনো কথাত অসন্তুষ্ট হৈ প্ৰিয় বন্ধুৰ লগত বিবাদ নহ'বলৈ আপুনি আজি লক্ষ্য ৰাখিব লাগিব ইয়াত আপোনাৰ সৎ বন্ধু হ্ৰাসৰ আশংকা থাকিব প্ৰেমত আপোনাৰ আচৰণ বা বক্তব্যত প্ৰিয় ব্যক্তিৰ মনত যাতে অসন্তোষৰ সৃষ্টি নহয় তাৰ প্ৰতি মনোযোগ দিয়ক বিবাদ আদি সূত্ৰপাত হয় যদি পৰিৱেশ অধিক নিম্নগামী হৈ আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে বাঞ্চিত দিনটোৰ বাবে আপুনি অধিক অপেক্ষা কৰিব নালাগিব গৃহত আজি দূৰৰ কোনো ব্যক্তিৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে আজি আপুনি অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগা হ'লে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক হ'ব আজি গৃহত জুই আৰু চোৰৰ পৰাও অধিক সাৱধানতা আপুনি ল'ব লাগিব কোনো পুণ্য কৰ্মত অৰ্থ ব্যয় কৰি আপুনি সুখী হ'ব পাৰিব আপোনাৰ আজি ৰঙা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব কৰ্কট ৰাখি কৰ্মক্ষেত্ৰত প্ৰাপ্য সন্মান আৰু অধিকাৰ প্ৰাপ্তিৰ শুভ সংবাদে আপোনাক আনন্দ দিব আশা কৰা মতে সংযোগ লাভত সুখ থাকিব আপোনাৰ যোগ্যতা আৰু কৰ্ম উদ্যমৰ বাবে জ্যেষ্ঠ বিষয়াৰ মনোযোগ আকৰ্ষণ কৰিবলৈও আজি আপুনি সমৰ্থ হ'ব কিন্তু আজি অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব শিক্ষাৰ্থীয়ে জ্ঞান বিদ্যা অৰ্জনৰ লগতে প্ৰতিযোগিতামূলক ক্ষেত্ৰতো বাঞ্চিত স্থান লাভ কৰি সুখী হ'ব পাৰিব সন্মান প্ৰাপ্তিৰ লগতে আপোনাৰ আজি সুনামো বাঢ়িব আজি আপোনাৰ নতুন সৎ বন্ধুৰ সংখ্যাও বাঢ়িব প্ৰেমত আজি বিবাহৰ সংযোগে বাস্তৱ ৰূপ পাব প্ৰিয় ব্যক্তিৰ পৰা বিশ্বাস আৰু প্ৰতিশ্ৰুতি লাভত আপোনাৰ আশা পূৰণ হ'ব বন্ধুৰ আত্মীয়ৰ পৰাও প্ৰীতি সন্মান লাভত আপোনাৰ আনন্দ থাকিব সংযোগত থকাসকলৰ বাবেও আজিৰ দিনটো স্মৰণীয় হ'ব পাৰে গৃহত আজি বাহন নতুন গৃহ তথা অলংকাৰ আদি ক্ৰয় কৰি আপুনি বহুদিনীয়া আশা পূৰণ কৰিব পাৰিব ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বৃদ্ধিৰ লগতে আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগো আছে পৰিৱেশত ব্যয় বৃদ্ধি পালেও আজি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব আপোনাৰ আজি গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব সিংহৰাশি একাধিক কৰ্মত আজি আপোনাৰ ব্যস্ততা বাঢ়িব কৰ্ম সংক্ৰান্ত কাৰণত আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে কিন্তু যান বাহনত ভ্ৰমণত বা যিকোনো পৰিৱেশতে আপুনি আজি শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ অধিক সাৱধানতা ল'ব লাগিব সামাজিক বা ৰাজনৈতিক পৰিৱেশত সতীৰ্থৰ গোপন শত্ৰুতাই সমাজত আপোনাৰ মান যাতে নিম্নগামী কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক শিক্ষাৰ পৰিৱেশত কম উন্নতি থাকিব যদিও আপোনাৰ স্বাস্থ্যজনিত কাৰণত শিক্ষা গ্ৰহণত বাধাৰ সৃষ্টি নহ'বলৈ আপোনাৰ আজি অধিক মনোযোগৰো আৱশ্যক হ'ব পৰিৱেশত বাঞ্চিত স্থান প্ৰাপ্তিৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে প্ৰেমত সাময়িক বিচ্ছেদে আপোনাৰ মনত যাতে দুচিন্তাৰ উদ্ভৱ নকৰাই তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধি কৰা আৱশ্যক আপোনাৰ সকলো শুভাৱ অতুত থাকিব যদিও অভাৱত আপোনাৰ মনত দুঃচিন্তাৰ যোগ বাঞ্চিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব গৃহত কোনো উৎসৰ পৰা ধন প্ৰাপ্তিত আশা পূৰণ হ'লেও আজিৰ পৰিৱেশত আপুনি ব্যয় বৃদ্ধি লৈও অধিক মনোযোগ দিয়া আৱশ্যক সন্তানৰ বাবেও আপোনাৰ ব্যয় বাঢ়িব পাৰে কিন্তু তেওঁলোকৰ পৰা সুখো আপুনি আহৰণ কৰিব পাৰিব কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ দ্বাৰা আপোনাৰ আৰ্থিক ক্ষতি বা প্ৰতাৰিত নহ'বলৈ আপুনি আজি অধিক সতৰ্কতা ল'ব লাগিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব কন্যাৰাশি কৰ্ম সংক্ৰান্ত কাৰণত আজি আপোনাৰ ভ্ৰমণৰ যোগ কিন্তু যান বাহনত ভ্ৰমণৰ সময়ত যিকোনো প্ৰকাৰৰ শাৰীৰিক আঘাতৰ প্ৰতি আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব পৰিৱেশিক ৰোগৰ বাবেও স্বাস্থ্য আপোনাৰ সামান্য দুৰ্বল থাকিব আজি আপোনাৰ মানসিক কষ্টৰ লগতে অৰ্থচিন্তাও বঢ়াৰ আশংকা দেখা যায় শিক্ষাৰ্থীয়ে সকলো দিশতে সফলতা অৰ্জন কৰিব পাৰিব যদিও শিক্ষাৰ পৰিৱেশত উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব বন্ধুৰ সংগত আনন্দিত হ'ব যদিও ধনৰ অপব্যয়ৰ পৰা আপুনি আজি সতৰ্ক হোৱা আৱশ্যক প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও অবাবত আপোনাৰ মনত দুচিন্তাৰ যুগ আপোনাৰ আচৰণৰ বাবে বন্ধুৰ মনতো যাতে দুশ্চিন্তাই ঠাই নলয় তালৈও লক্ষ্য ৰাখক বাঞ্চিত দিনটোৰ বাবে আপুনি কিছু সময় ৰ'ব লাগিব গৃহত কোনো সমস্যা সমাধানৰ বাবে কোনো ব্যক্তিৰ সহযোগিতা বিচাৰি আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে অৰ্থপ্ৰাপ্তিত সন্তুষ্টি থাকিব যদিও বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগো দেখা যায় ফলত আপোনাৰ অৰ্থ সমস্যা আজি প্ৰায় একেই থাকিব যিকোনো ক্ষেত্ৰতে আজি আপুনি চোৰ আৰু জুইৰ পৰা অধিক সাৱধানতাৰ দৰকাৰ আপোনাৰ আজি ক'লা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব তোলাৰাশি স্বাস্থ্যজনিত কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে পুৰণা ৰোগৰ অশান্তি আৰু যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতা ল'ব লাগিব সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰত আপোনাৰ কোনো সিদ্ধান্তত অসন্তুষ্ট হৈ সতীৰ্থ বন্ধুৰ বিৰোধিতাই মানসিকভাৱে আপোনাক পীড়িত কৰাৰ আশংকাও দেখা যায় নতুন কোনো সংযোগ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ বাঢ়িব পাৰে শিক্ষাৰ্থীৰ স্বাস্থ্যটো দাঁত চকু আদিৰ অশান্তি শিক্ষাৰ পৰিৱেশতো মনোযোগ নষ্ট কৰিব পাৰে যদিও শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ অব্যাহত থাকিব পৰিৱেশত নতুন বন্ধুৰ সহযোগিতাত আপুনি কোনো ক্ষেত্ৰত উপকৃত হ'ব পাৰিব প্ৰেমত বিবাহৰ সংযোগে আজি বাস্তৱ ৰূপ পোৱাৰ যোগ আছে প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি দান কৰি আপুনি আনন্দিত হ'ব পাৰিব শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্চিত স্থান প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব সংযোগত থকা সকলৰ বাবেও আজিৰ দিনটো আশা পূৰণৰ দিন হিচাপে বিবেচিত হ'ব পাৰে গৃহত বিভিন্ন দিশত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব আৰু ব্যস্ততাও থাকিব নানা কাৰণত আপোনাৰ ব্যয় বৃদ্ধি হোৱাৰ আশংকাও আছে আৰ্থিক কাৰণত কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক আজি অৰ্থচিন্তাও বৃদ্ধি কৰাৰ আশংকা দেখা যায় পৰিৱেশত আপুনি আজি জুই আদিৰ পৰাও অধিক সাৱধানতা লোৱা আৱশ্যক আপোনাৰ আজি কমলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব বেছিক ৰাখি পৰিৱেশত একাধিক কৰ্মত আজি আপুনি ব্যস্ত থাকিব লগা হ'ব ফলত আপোনাৰ শাৰীৰিক কষ্টৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব পৰিৱেশ আপোনাৰ অনুকূলে থাকিব সুখ্যাতি আৰু উচ্চ স্থান প্ৰাপ্তিটো সুখ থাকিব কিন্তু সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত কোনো ব্যক্তিয়ে অবাবত আপোনাৰ সমালোচনা কৰি বা অপবাদ প্ৰচাৰ কৰি যাতে আপোনাৰ সন্মানত আঘাত কৰিব নোৱাৰে বা নিম্নগামী কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক স্বাস্থ্যৰ প্ৰতিও আপোনাৰ যত্নৰ আৱশ্যক শিক্ষাৰ পৰিৱেশত ভাল বুলিয়ে ক'ব পাৰি যদিও বিশেষ পৰিৱৰ্তন নাথাকিব গতানুগতিক হ'ব কিন্তু প্ৰতিযোগিতামূলক ক্ষেত্ৰত আশা কৰা মতেই আপুনি সফলতা পাবলৈ আপোনাৰ অধিক যত্নৰ প্ৰয়োজন হ'ব প্ৰেমৰ ক্ষেত্ৰত আনন্দ অব্যাহত থাকিব বন্ধুৰ সান্নিধ্যত সময় অতিবাহিত হ'ব আজি পুৰণা সমস্যা সমাধান আৰু পুনৰ সংযোগৰ যোগো আছে সংযোগত থকাসকলৰ বাবেও আজিৰ দিনটো আনন্দ আৰু আশা পূৰণৰ দিন হিচাপে বিবেচিত হ'ব পাৰে গৃহত কোনো মাংগলিক কৰ্মৰ আয়োজনত আপোনাৰ আজি ব্যস্ততা বাঢ়িব পৰিৱেশত অধিক অৰ্থ ব্যয় হ'লেও আপোনাৰ মনত আনন্দ থাকিব কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় লাভ হ'ব বাহন নতুন গৃহ আদিৰ সমস্যা সমাধান কৰিও আপুনি আজি সুখী হ'ব পাৰিব আজি ভোগবিলাসতো যাতে অধিক ব্যয় নহয় তাৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ আজি গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব ধনুৰাশি পৰিৱেশত অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব কিন্তু সকলো কৰ্ম সুকলমে সমাধা কৰি জ্যেষ্ঠ ব্যক্তিৰ মনোযোগো আপুনি আজি আকৰ্ষণ কৰিব পাৰিব পৰিৱেশত আপোনাৰ আনন্দ থাকিব যদিও ইয়াৰ বাবে বিভিন্নজনৰ পীড়া আৰু নানা প্ৰকাৰৰ বাধা আপুনি আজি অতিক্ৰম কৰিব লগাও হ'ব যিকোনো ক্ষেত্ৰতে আজি পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব শিক্ষাত আপোনাৰ আগ্ৰহ আৰু প্ৰচেষ্টা অনুসাৰে কমোন্নতি আৰু সফলতা অব্যাহত ৰাখিব পাৰিব কোনো বিশেষ সংবাদ লাভতো আপোনাৰ আশা পূৰণ হ'ব বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিটো আপুনি আজি আনন্দিত হ'ব পাৰিব প্ৰেমৰ পৰিৱেশ গতানুগতিক উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায় কিন্তু পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব সংযোগ প্ৰাপ্তিতো গতানুগতিকতা অব্যাহত থাকিব আজি আপোনাৰ কোনো শুভ সংবাদ লাভৰ যোগো আছে গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আজি অৰ্থ সমস্যা দূৰ হ'ব বাহন নতুন গৃহ আদিৰ সমস্যা আপুনি সমাধান কৰিব পাৰিব কিন্তু আজি আপুনি জুই আৰু চোৰৰ পৰা সাৱধানতা লোৱাৰ লগতে কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত যাতে আপোনাৰ ব্যয় বৃদ্ধি নাপায় তালৈও লক্ষ্য ৰাখিব লাগিব আপোনাৰ আজি গেৰুৱা ৰং আৰু পাঁচ পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মকৰ ৰাশি একাধিক কৰ্মত আপোনাৰ ব্যস্ততা অব্যাহত থাকিব ফলত কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব কিন্তু পৰিৱেশত বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধান কৰি সফলতাত আপুনি আনন্দিত হ'বও পাৰিব সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত কোনো বিশেষ ক্ষেত্ৰত আজি আপুনি সফলতা পাবৰ বাবে প্ৰচেষ্টা বৃদ্ধি কৰা অতি আৱশ্যক শিক্ষাৰ সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত ৰাখিব পাৰিব আপোনাৰ স্বাস্থ্যৰ উন্নতিটো পৰিৱেশত আপোনাৰ উৎসাহ আৰু আগ্ৰহ বৃদ্ধি পাব সফলতাই আপোনাক আনন্দ দিব প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আজি আপোনাৰ সুনাম বৃদ্ধিৰ লগতে উচ্চ স্থান লাভত আপুনি সুখী হ'ব পাৰিব প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটোত আপুনি কিছু ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰিলে মানসিক অশান্তিৰ পৰা পৰিত্ৰাণ পোৱাৰ লগতে পৰিৱেশত আনন্দিত হ'ব পাৰিব মাথো যিকোনো কাৰণত বিবাদ আদিৰ পৰা সযতনে বিৰত থাকিবলৈ যত্ন কৰক বৃহৎ কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আজি ৰাজ সাহায্য প্ৰাপ্তিৰ সংবাদ লাভেও আপোনাক আনন্দ দিব মাথো ইয়াৰ বাবে দিনৰ শেষলৈকে আপুনি অপেক্ষা কৰিব লগা হ'ব পাৰে আজি পৰিৱেশত বিভিন্ন কৰ্মত আপোনাৰ ব্যস্ততা থাকিব যদিও সুখো থাকিব দিনটো উন্নত বুলিয়ে ক'ব পাৰি পৰিৱেশত জুইৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰা অতি আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব কুম্ভৰাশি কৰ্মৰ পৰিৱেশত বিভিন্ন সমস্যা সমাধান কৰি আপুনি সফলতা অৰ্জন কৰিব পাৰিব যদিও ইয়াৰ বাবে আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব ইয়াৰ বাবে জ্যেষ্ঠ ব্যক্তিৰ পৰা মানসিকভাৱে আপুনি পীড়িত হোৱাৰ আশংকাও দেখা যায় ফলত সফলতা থাকিলেও আপোনাৰ মানসিক সন্তুষ্টি কমিব শিক্ষাৰ্থীয়ে স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব যাতে পুৰণা ৰোগৰ অশান্তি বৃদ্ধি হৈ শিক্ষাৰ পৰিৱেশ নিম্নগামী কৰিব নোৱাৰে যদিও শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহ অব্যাহত থাকিব প্ৰেমত বিবাহৰ সংযোগে আজি অগ্ৰগতি পোৱাৰ লগতে পৰিৱেশত আগস্থানো অধিকাৰ কৰিব কিন্তু কোনো সমস্যাৰ ক্ষেত্ৰত স্বজনৰ বিৰোধিতা বা মানসিক পীড়া বৃদ্ধি পোৱাৰ আশংকাও দেখা যায় সংযোগত থকাসকলৰ বাবে আজিৰ দিনটো উন্নত দেখা নাযায় গৃহত মাংগলিক কৰ্ম আয়োজনত আপোনাৰ ব্যয় বাঢ়িব যদিও কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় লাভত আপোনাৰ আজি অৰ্থ সমস্যা অনুভৱ নহ'ব প্ৰবাসী কোনো আত্মীয়ৰ বাবে অবাবত আজি আপোনাৰ চিন্তা বাঢ়িব পাৰে যিকোনো ক্ষেত্ৰতে গৃহসুখ অব্যাহত থাকিব আপোনাৰ আজি ৰঙা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মীনৰাশি কৰ্মক্ষেত্ৰত আপোনাৰ সকলো দিশতে সফলতা আৰু আনন্দ অব্যাহত থাকিব প্ৰাপ্য সন্মান আৰু স্থান প্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিব কিন্তু আজি অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বৃদ্ধি পাব পৰিৱেশত প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব বিভিন্ন কাৰণত আজি শিক্ষাৰ পৰিৱেশ নিম্নগামী হ'ব পাৰে কিন্তু উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে সকলো ক্ষেত্ৰতে কৃতকাৰ্যতা অৰ্জন কৰিব পাৰিব প্ৰতিযোগিতামূলক কোনো সংবাদে আপোনাৰ উদ্বেগ সামান্য বৃদ্ধি কৰিলেও মনত আপোনাৰ আনন্দও থাকিব দিনটো উন্নত বুলিয়ে ক'ব পাৰি প্ৰেমত আনন্দ অব্যাহত থাকিব বন্ধুৰ সান্নিধ্যত আনন্দিত হোৱাৰ লগতে বিশ্বাস আৰু প্ৰতিশ্ৰুতি লাভ কৰিও আপুনি সুখী হ'ব পাৰিব দিনটো আজি আপোনাৰ পক্ষতে থাকিব গৃহত অধিক অৰ্থ ব্যয় হ'লেও আজি আপুনি বিভিন্ন গৃহ সমস্যা সমাধান কৰিব পাৰিব কোনো মাংগলিক কৰ্মতো আপোনাৰ ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ আছে বাহন ভূষণ আদি সামগ্ৰী ক্ৰয় কৰিও আপুনি আশা পূৰণ কৰি সুখী হ'ব পাৰিব কিন্তু আজি গৃহত আপুনি জুইৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব আপোনাৰ আজি গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ম ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰক আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ